নমস্কার বন্ধু বান্ধবী, এখন ইবার চলে ইউটিউব চ্যানেল জুড়ে গিয়ে আমি আপনাদের স্বাগতম জানাইছো। বন্ধু বান্ধবী, এখন আজ এই ভিডিওত আমি যোৱা 2 ফেব্রুয়ারি 2020 তারিখে ইভিনিং শিফটত জল অঞ্চল বিভাগের যে সেকশন এসিষ্টেন্টর পরীক্ষা হয়ে গেল সেই পরীক্ষার কেটামান প্রশ্নের উত্তর দিবলৈ চেষ্টা করি। গতিকে আসুন ভিডিওটা আরম্ভ করো। বন্ধু বান্ধবী, এখন আজ এই ভিডিওটির প্রথম প্রশ্নটি হয়েছে যে ফাইন দ্য অড মান্থ, অর্থাৎ এই চারিটা মাহ দিয়া আছে ফেব্রুয়ারি, ডিসেম্বর, জুলাই, মার্চ, এই মাহ কেইটার ভিতৰত আপোনালোকৰ অমিল কোনটো আছে সেইটো সুধিছিল। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ফেব্ৰুৱাৰী মাহটো। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ এইটো ফেব্ৰুৱাৰী মাহটো। কেনেকৈ, যিটো ডিচেম্বৰ আছে সেই ডিচেম্বৰত আপোনালোকৰ 31 দিন আছে, ইয়াত আপোনালোকৰ 31 দিন আছে। আকৌ জুলাইটো 31 দিন আছে, যিটো জুলাই মাহ আছে সেইটোতো 31 দিন আছে। আকৌ মাৰ্চতো 31 দিন হয়, মাৰ্চ মাহটো আপোনালোকৰ 31 দিন হয়। কিন্তু যিটো ফেব্ৰুৱাৰী আছে ফেব্ৰুৱাৰী মাহটো হৈছে আপোনালোকৰ 28 দিনীয়া, এইটো মাহ আপোনালোকৰ 28 দিনীয়া। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ ফেব্ৰুৱাৰী মাহ। তাৰ পিছৰ প্ৰশ্ন আছিলে যে ৰামনাথ কোবিন্দ ভাৰতবৰ্ষৰ কেই নম্বৰ ৰাষ্ট্ৰপতি আছিলে। ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকৰ আছিলে যে 14 নম্বৰ, অৰ্থাৎ তেওঁ 14 সংখ্যক ভাৰতৰ ৰাষ্ট্ৰপতি আছিলে। তাৰ পিছৰ প্ৰশ্নটো আছিলে যে ভাৰতবৰ্ষৰ কোনে প্ৰথম নবেল বঁটা পাইছিলে। ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকৰ হ'ব ৰবীন্দ্ৰনাথ ঠাকুৰ। তাৰ পিছৰ প্ৰশ্ন আছিলে যে আমাৰ যি পিনক'ড থাকে সেই পিনক'ডৰ প্ৰথম 3টা ডিজিটে কি বুজায়। গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আপোনালোকৰ যিটো ফাৰ্ষ্ট ডিজিট থাকে সেই ডিজিটে আপোনালোকৰ যিটো জোন আছে সেই জোনটো বুজায়। তাৰপিছত আপোনালোকৰ দ্বিতীয় ডিজিটে আপোনালোকৰ সাব জোন বুজায়। আৰু প্ৰথম, দ্বিতীয় আৰু তৃতীয় এই তিনিওটা লগ লাগি আপোনালোকৰ যিটো ডিষ্ট্ৰিক্ট আছে সেই ডিষ্ট্ৰিক্টৰ জোন বুজায়। তাৰপিছৰ প্ৰশ্নটোত সুধিছিলে যে ব্ৰিটিছৰ সময়ত অসমৰ ৰাজধানী কি আছিলে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ শ্বিলং। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে যে যদিহে 2005 চনৰ 6 মাৰ্চ মনডে হয় তেতিয়াহ'লে 2004 চনৰ 6 মাৰ্চ কিমান তাৰিখ হ'ব। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ছানডে। তাৰ পিছৰ প্ৰশ্নটো আছিলে যে এন জি অ'ৰ ফুল ফৰ্ম কি হয়। এন জি অ'ৰ আপোনালোকৰ ফুল ফৰ্ম হৈছে নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন। তাৰ পিছৰ প্ৰশ্ন হৈছে যে CBI ডাইৰেক্টৰৰ নাম কি। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ ঋষি কুমাৰ শুক্লা। তাৰ পিছৰ প্ৰশ্ন হৈছে আপোনালোকৰ দিল্লীক ভাৰতবৰ্ষৰ ৰাজধানী হিচাপে কিমান তাৰিখে স্বীকৃতি দিয়া হৈছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ 13 ফেব্ৰুৱাৰী 1931 চন। তাৰ পিছৰ প্ৰশ্ন হৈছে যে আপোনালোকৰ অল ইণ্ডিয়া ৰেডিঅ'ৰ অফিচিয়েল মটো কি হয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ বহুজনা হিতায়া, বহুজনা সুখায়া। তাৰ পিছৰ প্ৰশ্ন আছিলে যে ব্লু হুইল ইন দ্য ইণ্ডিয়ান ফ্লেগ ষ্টেণ্ডছ ফৰ। ইয়াত শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ মিছন, ট্ৰুথ বা সত্য। তাৰ পিছৰ প্ৰশ্ন আছিলে যে আপোনালোকৰ পাঁচবাৰ কৈ, অৰ্থাৎ 5 টাইমছ বক্সিং চেম্পিয়ন কোন হৈছিলে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ মেৰী কম। তাৰ পিছৰ প্ৰশ্ন আছিলে যে ভাৰত চৰো আন্দোলন ইজ অলছো নোন এজ, অৰ্থাৎ ভাৰত চৰো আন্দোলনক কি হিচাপে জনা গৈছিল। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ কুইট ইণ্ডিয়ান মুভমেণ্ট। তাৰ পিছৰ প্ৰশ্ন আছিলে যে দাদা চাহেব ফাল্কে বঁটাপ্ৰাপ্ত প্ৰথমগৰাকী কোন আছিল। ইয়াৰ শুদ্ধ উত্তৰ হ'ব আপোনালোকৰ দেৱিকা ৰাণী। 1969 চনত পাইছিলে, অৰ্থাৎ 1969ত পাইছিলে তেওঁ প্ৰথমবাৰ। গতিকে বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত ইমানেই আছে। যদিহে এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় আহোম।